ভুল নুবুজিব। এয়া কোনো পুখুৰী নহয়, এয়া নদী অথবা সাগৰ নহয়, এয়া এটা ৰাষ্ট্ৰীয় ঘাইপথ। চৰ্চালৈ আহিছে দেশৰ এটা ৰাষ্ট্ৰীয় ঘাইপথ। ঘাইপথৰ ওপৰত ইটোৰ পাছত সিটো পুখুৰী সদৃশ গাঁত, তাৰ ওপৰেৰে ট্ৰাকৰ পৰা বাছলৈ, স্কুটাৰৰ পৰা চাইকেললৈ চলাচল। এয়া 227 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। বিহাৰৰ মাজেৰে পাৰ হৈ গৈছে 227 নং ৰাষ্ট্ৰীয় ঘাইপথ। এই পথৰে এই ভিডিঅ' বন্দী হৈছে দৈনিক ভাস্কৰৰ সাংবাদিক প্ৰবীণ ঠাকুৰৰ কেমেৰা। আৰু তাৰ পাছতেই দেশজুৰি চৰ্চালৈ আহিছে দেশৰ অমৃতকালতো এই অৱস্থাত থকা ৰাষ্ট্ৰীয় ঘাইপথটো। দেশৰ প্ৰখ্যাত ৰাজনৈতিক ৰণনীতিকাৰ প্ৰশান্ত কিশোৰেও টুইটযোগে আপলোড কৰিছে এই দৃশ্য। এয়া বিহাৰৰ মাজেৰে পাৰ হৈ যোৱা 227 নং ৰাষ্ট্ৰীয় ঘাইপথটোৰ দৃশ্য। হয়তো দেশৰ আন আন স্থানতো এনে দৃশ্যৰ অভাৱ নঘটিব।